हेलो फैमिली, आशा करछ आपनलोके सकुले भाल मयो भाल। आजिर भिडिओ होइछ माने भारत सरकारे एटा नतुन आँचनि लंच करिछे, जि आँचनित आपनलोके एप्लाई करिले आपनलोकक 15,000 कय टका बिनामूल्ये दिबो बुलि जनुवा होइछे। हे आँचनितुर नाम होल प्रधानमंत्री विश्वकर्मा योजना। आपनलोके हे आँचनित केनेकय एप्लाई करबो, कि कि नथिपत्र लागबो आरु हे आँचनिर बाबे आपनि योग्यता होय नाय, सकुले इनफर्मेशन लगत आजिरे भिडिओटो ब्लग भिडिओटो आरम्भ करू। और भिडिओ आरम्भ कर आगत आपटा रिकेस्ट इतना जो चेनेल सबसक्राइब करना प्लीज चेनेल सबसक्राइब कर लगभग भिडिओ लाइक कर दु और भिडिओ आप बंधु बान्धव सकोले शेयर कर दु। आपे आम आँचनि लाभ समूह कि पा आपे चाहिए प्रमाण पत्र और आई डि कार्डर जरिए विश्वकर्मा हिसाब से स्वीकृति आपनक मानने आई डि कार्ड दिया और सार्टिफिकेट दिया जी कार्ड तो और सार्टिफिकेट आपनलोकर आइबलिया दिन बहुत काम आइबो पारे। और सेकेंड ऑप्शन तो आसे स्किल वेरिफिकेशन, तार पिसत माने आपनलोक जदि एप्लाई करे तार पिसत आपनलोक 5 दिन बा 7 दिन माने ट्रेनिंग दबो जी कामत माने आपनलोके एप्लाई करे जी नहक, तार पिसत आपनलोकर हे 7 दिन बा 5 दिन करे जदि आपनलोक इच्छुक हय आको आपनलोक 15 दिन के बेलेके आको आपनलोकक ट्रेनिंग दबो। तार पिसत आपनलोक हे 5 दिन बा 7 दिन बा 15 दिन ट्रेनिंग जो करले आपनलोकक तार आपनलोकर समयतु जो कारण आपनलोकक दिन 500 टकाके हिते दि दिबो। तार पिसत आपनलोक जे एकदम एक आसन जे काम करिम बुलिये भाबे तेतरा आपनलोकक 15,000 अनुदान दिया हबो ए आसनिर जरियते आपनलोके गम पारे लाभ हमु। तार पिसत आम योग्यता कोने कोने आसनित एप्लाई करबो पारिबो। मो प्रथमे सक आवेदन करि एजन हिल्पी बा हिपिनी हिल्पी हबो लागे जिए हात आरो हजुलिरे काम करा व्यक्ति हबो लागे। माने धरक आपनके म कोलु आगत मुसी मिस्त्री এনেকুৱা ধৰণৰ মানুহে অকলে ইয়াত মানে এপ্লাই কৰিব পাৰিব আৰু 18 বছৰ তলত হ'লে মানে এই আঁচনিত এপ্লাই কৰিব নোৱাৰিব। তাৰপিছত আপোনাৰ বাদ দিয়া কোনে কোনে এই আঁচনিত এপ্লাই কৰিব নোৱাৰিব, আপোনালোকে বাদ দিয়া মানে চৰকাৰী সেৱাত থকা ব্যক্তি আৰু তেওঁলোকৰ পৰিয়ালৰ সদস্য যোগ্য নহ'ব। মানে ধৰক আপোনালোকৰ ঘৰত কোনো চাকৰি কৰে তেওঁ নোৱাৰিব, বা আপোনালোকে চাকৰি কৰে আপোনালোকৰ কোনেও নোৱাৰিব, চাকৰি কৰা ঘৰৰ কোনেও এপ্লাই কৰিব নোৱাৰিব এই আঁচনিত। তাৰপিছত আবেদনকাৰী প্ৰক্ৰিয়া কিদৰে আপোনালোকে এই আঁচনিত আবেদন কৰিব। যোগ্যতা হিতাধিকাৰীসকলে নিজৰ অঞ্চলৰ ওচৰৰ চি এছ চিৰ জৰিয়তে নিজকে নামভৰ্তি কৰিব লাগিব। মানে আপুনি মোবাইলত কৰিব নোৱাৰিব, আপোনাৰ ঘৰৰ ওচৰৰ চি এছ চি চেণ্টাৰত গৈ আপোনালোকে এই আঁচনিত এপ্লাই কৰিব লাগিব। আপোনালোকে এইটো গম পালে তাৰপিছত আপোনালোকৰ নথিপত্ৰ কি কি নথিপত্ৰ লাগিব, নথিপত্ৰৰ বাবে আপোনালোকৰ আধাৰ কাৰ্ড, মোবাইল নম্বৰ, বেংক পাছবুক আৰু আপোনালোকৰ পঞ্জীয়নৰ বাবে ৰেচন কাৰ্ড বাধ্যতামূলক। আপোনালোকৰ ৰেচন কাৰ্ড, বেংক পাছবুক, মোবাইল নম্বৰ আৰু আধাৰ কাৰ্ড এটা আপোনালোকৰ এই আঁচনিত এপ্লাই কৰিব গ'লে লাগিব। তাৰপিছত আমি আপোনালোকে যদি এই আঁচনিৰ বিষয়ে আৰু ভালদৰে জানিব বিচাৰে তেতিয়া আপোনালোকে এই হততে সোধা প্ৰশ্নসমূহ আছে এই অপশ্যনটোত ক্লিক কৰি আপোনালোকে ইয়াত চাব পাৰে প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা আঁচনি কি হয়, আপোনালোকে ইয়াত ক্লিক কৰি পঢ়ি ল'ব পাৰে। আঁচনিখনত কোন শ্ৰেণীৰ ব্যৱসায় সামৰি লোৱা হৈছে, মানে কোনে কোনে এই আঁচনিত এপ্লাই কৰিব পাৰে আপোনালোকে ইয়াত চাব পাৰে। কাঠ মিস্ত্ৰী, খেতি দিয়ক, শিল ভাঙি যোৱা, মানে এনেকুৱা যোতা শিল্পী, এনেকুৱা ধৰণৰ দৰ্জি, মাছ ধৰা জাল নিৰ্মাতা, এনেকুৱা ধৰণৰ সকলোৱে মানে ইয়াত এপ্লাই কৰিব পাৰিব। তাৰপিছত আপোনাৰ আৰু নানা ধৰণৰ প্ৰশ্ন আছে, আপোনালোকে নিজে অলপ পঢ়ি চাব। আশা কৰিছোঁ আপোনালোকে এই আঁচনিৰ বিষয়ে বুজি পাইছে, যদি বুজি পোৱাত কিবা অসুবিধা নিশ্চয় কমেণ্ট কৰি জনাব, মই তাৰ ৰিপ্লাই দিবৰ চেষ্টা কৰিম। আৰু এটা কথা, আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাম নতুন ভিডিঅ'ৰ জৰিয়তে। ধন্যবাদ।